আৰিয়াছিল বন্দনাৰ পৰিয়ালৰ ভাইছ ইফালে স্বামী অমৰৰ বিৰুদ্ধে বহুকেইটা অভিযোগ আছে মেঘালয় এগৰাকী যুৱতীৰ হৈতে বন্দনাৰ স্বামীৰ প্ৰেম আছিল সম্পৰ্ক আছিল বন্দনা এজাহাৰৰ ভিত্তিত অমৰ গ্ৰেপ্তাৰ হৈছিল 2020 চনত অমৰ গ্ৰেপ্তাৰ হৈছিল আৰু অমৰৰ যেহেতু ইতিমধ্যে আৰক্ষী আয়ুক্ত গৰাকীয়ে সংবাদ মাধ্যমযোগে জনাইছে যে অমৰৰ কিছু বদ অভ্যাস আছিল অমৰৰ লাইফষ্টাইলৰ লগত মিলা নাছিল কাৰণ অমৰৰ যিটো লাইফষ্টাইল আছিল বেলেগ আছিল তেওঁৰ বহুত বন্ধু আছিল ফ্ৰেণ্ড চাৰ্কল আছিল তেওঁৰ মহিলা বন্ধু সৰ্বাধিক আছিল আৰু মহিলাৰ লগত তেওঁৰ এটা সম্পৰ্ক আছিল গতিকে তাৰ মাজৰে মেঘালয়ৰ এগৰাকী যুৱতীৰ সৈতে তেওঁৰ প্ৰেম আছিল আৰু সেই কথাটো সহ্য কৰিব নোৱাৰি বন্দনাই সেই সময়ছোৱাত তেওঁৰ ওপৰত কেছ দিছিল এজাহাৰ দিছিল আৰু সেই সূত্ৰে অমৰ গ্ৰেপ্তাৰ হৈছিল 2020 চনত আৰু হয়তো বা সেই তেতিয়াৰ পৰা সম্পৰ্ক ফাট মেলিছিল 2020 চনৰ পিছত কাৰণ ইতিমধ্যে তেওঁৰ পিতৃয়ে যিখিনি ভাষ্য দিছে তেওঁ কৈছে যে পিতৃয়ে দুবছৰমান হ'ল তেওঁৰ কন্যাই অৰ্থাৎ বন্দনাই তেওঁক ফোন কৰি কৈছিল যে মই আপোনালোকৰ ঘৰত থাকিম আপোনালোকৰ এটা ৰুম মোক দিয়ক গতিকে এই 2020ৰ পৰা 22ৰ ভিতৰত এইখিনি কথা হয়তো হৈছিল আৰু তাৰপিছতে বন্দনা পিতৃ মাতৃৰ সৈতে থাকিবলৈ লৈছিল কিন্তু বন্দনা আন এটা ৰুমো আছিল যিহেতু স্বামীৰ সৈতে আমি যিটো ঘৰ দেখুৱাইছোঁ সেই ঘৰটোত যিহেতু স্বামীৰ সৈতে তেওঁ আছিল কিন্তু অন্য এটা কোঠালিত আছিল তালৈ তেওঁ গৈছিল অহা যোৱা কৰিছিল পইচা তেওঁ লৈছিল কাৰণ ভাৰাতীয়া পইচা লৈছিল গতিকে এই কথাবোৰ হয়তো 2020 চন মানৰ পৰাই এটা পৰিকল্পনাৰ মাজলৈ আহিছিল আৰু 2022 চনত আমি কৈছোঁ যে 29 জুলাই আৰু 17 আগষ্ট এই দুটা দিনত এই নিৰ্মম হত্যাকাণ্ডৰ ঘটনা সংঘটিত কৰিলে।